বিটিআরত বিজেপি ইউপিপিএলৰ মতান্তৰ স্পষ্ট। সেই কথা মুকলি কৰি শুকুৰবাৰে অৰূপে কৈছিল, ইচ্ছা কৰিলেই বিটিআরত চৰকাৰ গঠন কৰিব পাৰে বিজেপিয়ে। বিজেপি তো আজিও পাৰে, অকলে চৰকাৰ নিৰ্বাচন নালাগে নহয়। বিজেপি যদি ইচ্ছা কৰে তেনেহলে আজি বিজেপি চৰকাৰ বনাব পাৰে, এটো ডাঙৰ কথা নহয় বিজেপিৰ কাৰণে। বিজেপিৰ কাৰ্যবাহী সদস্য অৰূপ দেই এই বক্তব্য ৰাখি বিজেপি আৰু ইউপিপিএলৰ পৰিষদৰ মাজৰ মতান্তৰ আৰু মনান্তৰ ৰাজহুৱা কৰাৰ পিছত এক প্ৰকাৰৰ ধুমুহা আহিছিল বিটিআৰত। চৰ্চা চলিছিল বিটিআৰত পৰিৱৰ্তনৰ ৰাজনৈতিক ধুমুহা আহিব নেকি। চৰ্চাৰ ধুমুহাৰ তীব্ৰতা দেখা পাই মুখ খুলিবলৈ বাধ্য হল প্ৰমোদ বৰুৱে। আঙুলিৰ মূৰত নচলে চৰকাৰ। চৰকাৰটো এনেকুৱা বস্তু নহয় কি আপুনি আঙুলি মূৰত ৰাখি পেলাই সদায় চলাব পাৰে। আৰু আমাৰ চৰকাৰটো এটা শান্তি প্ৰক্ৰিয়াৰ পিছত আহিছে, গতিকে যদি বড়োলেণ্ডত শান্তি নালাগে বা শান্তিৰ কথা কোনো নাভাবে তেতিয়া এই কথাবিলাক ভাবিব লাগে। আৰু অৱশ্যে প্ৰমোদ বৰুৱে আঙুলিৰ মূৰত চৰকাৰ নচলে বুলি ক'লেও এষাৰ কথা ক'বলৈ বাধ্য হ'ল, কিবা হ'লে হাইকমাণ্ডৰ লগত আলোচনা হ'ব। মই কাৰো কথা তেনেকৈ ক'ব বিচৰা নাই, কাৰণ সকলোৰে হাইকমাণ্ড আছে। আমি কিবা কথা পাতিব লাগিলে হাইকমাণ্ডৰ লগত পাতিম, আৰু এতিয়ালৈকে আমাৰ তাত তেনেকুৱা নাই। কিছুমান ভাবিব পাৰে কিবা কিবি পলিটিকেল লেভেলত এই কথাবিলাক কমেণ্ট কৰে, কিন্তু মই কোনোবা কোৱা কথাটোত ইমান মাথা ঘামাব বিচৰা নাই। যেতিয়া তেনেকুৱা পৰিৱেশ আহে ইয়াৰ কাৰণে আমি আলোচনা কৰিম। ইয়াৰ পিছত আকৌ সংবাদ মাধ্যমৰ মুখামুখি হ'ল অৰূপ দে। অৰূপ দেৰ বক্তব্যত স্পষ্ট মতানৈক্য আছে। প্ৰত্যেকৰ মানুহ মন বেলেগ বেলেগ, চবৰ মন যে একগোট হ'ব একমত হ'ব এইটো কেতিয়াও সম্ভৱ নহয়। এইটো ৰাজনীতি বুলি নহয়, বেলেগ ক্ষেত্ৰতো এই আমি দেখা পাওঁ। তো মানে গ্ৰুপ হ'লেই দিগদাৰ থাকিবই, তো মতানৈক্য থাকিবই। তো মতানৈক্যটো এইটো ডাঙৰ এফেক্ট নকৰে, কাৰণ কি এইটো দলৰ কথা। অৱশ্যে মতানৈক্য থাকিলেও চৰকাৰ চলিব। বিজেপি দলৰ আমাৰ মুৰব্বী আছে, মুৰব্বীসকলে যেতিয়া সিদ্ধান্ত ল'ব বা সিদ্ধান্তত আছে যে এই চৰকাৰ এই দলৰ লগত মিলি চলিব লাগিব, মতানৈক্য থাকিলেও চৰকাৰ চলিব, সেইবিলাকেই এডজাষ্ট কৰি চলিব লাগিব। এতিয়া কথা হ'ল প্ৰমোদ বড়োৰ শান্তিৰ বিটিআৰত মতানৈক্য ক'ৰ পৰা আহিল। সকলোকে লগত লৈ সকলোৰে বাবে উন্নয়নৰ কথা কোৱা প্ৰমোদ বড়োৰ চৰকাৰৰ প্ৰতি বিজেপিৰ পৰিষদৰ অসন্তুষ্টি কিয় বাঢ়িছে? অৰূপ দেই যি কথা কৈছে সেয়া কেৱল অৰূপ দেইৰ মন্তব্য নহয়, অৰূপ দেই যিবোৰ কথা কৈছে আৰু ক'ব বিচাৰিছে সেই সকলোবোৰ বিজেপি পৰিষদৰ মনৰ কথা। তাৰ পৰা এটা কথা স্পষ্ট, অশান্তিত আছে বিটিআৰৰ বিজেপিৰ পৰিষদসকল। উল্লেখযোগ্য যে যোৱা কিছুদিন পূৰ্বে বিটিআৰৰ বিজেপিৰ পৰিষদসকলে নিজৰ অসন্তুষ্টিৰ কথা ৰাজ্যিক বিজেপিৰ সভাপতি আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অৱগত কৰিছিল। কিন্তু প্ৰমোদ বড়োৱে বিষয়টো গাপ দি ৰাখিব বিচাৰিলেও পানী উতলি বাগৰি পৰিবলৈ আৰম্ভ কৰিছে। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।